গোৱালপাৰা জিলাৰ কৃষ্ণাইত গৰুসহ চাৰিচোৰক গ্ৰেপ্তাৰ কৰা হয়। এখন বিলাসী বাহনত আনিছিল গৰুকেইটা। নিশা আৰক্ষীৰ অভিযানত গৰুসহ আটক কৰা হয় চোৰকেইটা। আটক শকিবৰ ইছলাম, মনিৰুল ইছলাম, শফিকুল ইছলাম, ৰাজিউল ইছলাম। জব্দকৃত বাহনখনৰ নম্বৰ হৈছে AS01Z7315। আমাৰ পেট্ৰলিং পাৰ্টি ৰাতি আনুমানিক 3টাত এনেকুৱাত এটা সন্দেহমূলক এটা গাড়ী ফৰ্ড গাড়ী ডিটেইন কৰিছে, আটক কৰি তেতিয়া ভালকৈ যেতিয়া চেক কৰিছে ভিতৰত এটা গৰু আৰু 4জন পোৱা হৈছে। জাগাত খোজপোছ কৰাত মানে আমি খবৰ পাইছোঁ এই 4জন ল'ৰাৰ পৰা দুধনৈ বজাৰৰ পৰা এই গৰু চুৰি কৰি লৈ আনিছে। সিহঁতে মানে মেইনলি কাটি বিক্ৰী কৰে আৰু মেইনলি ৰাতিপুৱা বিক্ৰী কৰিবই। কিন্তু আমি যোৱা ৰাতি আমাৰ পেট্ৰলিঙৰ আমাৰ ষ্টাফে এই গৰু আৰু 4জনক আটক কৰা মানে সক্ষম হৈছে। আৰু এইটো ক'ব গ'লে এতিয়া দেখাত গাড়ীটো ধুনীয়া, একদম হাই ফাই গাড়ী ফৰ্ড। এতিয়া নতুন টেকনিকে বুলি ক'লে আজিকালি ট্ৰাক বা টেম্পো গাড়ীত আনিলে আমি ফটককে পাওঁ। আমি আজিকালি নতুন টেকনিক পুলিচক মানে থকাৰ কাৰণে আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।